Hello everyone, Amar Channeler, Oinota Pitole, Apnalo Hokoloke, Sakatom Zanasu, Ami as a Palazabolasu, Apnaloke, the Dimuago video, I said, Tihale Apnaloke Zane, Zemor, Mazulile, Hilo, Mahata Kotasui, Aru Amimena as a Palazabolasu, Ami Palazamanemo, Hoki Horlezam, Aru Tamil Tikinisa Gompaisi, Aru Habisu Hoki Horlezam, Ami, Apnalogo to share a video too. Yeah, me garit, ma, bhaiti. Husband moy aria moy aro husband agot bohi asu bahut dinor mor tak lok koribole jam nai komeo etia 4.5 bosor mane tak moy lok puan nai hekane monote bahut bahut furti aro eya beta bis pale hulostul koi koi ase saoksun amar gaokhono okoman আৰু হকী হলে আহি পালো আহি পাই ইয়া দেখিছেনে প্ৰথমতে চাহ জলপান খাই ললো তাৰপিছত আকৌ তাইয়া লছি আৰু ভাজি বনালে একদম গেছ হৈ আছিল বহুত বেছি কিন্তু নাখালো যেহেতু বেয়া হ'ব হে কাৰণে খালো ইয়া ভাইটি ইয়া মা ফালে হাজবেন্ড দেখিছেনে তাই কিমান বুজা জোগাৰ কৰিছে আমি যাম বুলি এইয়া বেটা আৰু মই হকী ঘৰ আগফালে বহি আছো দুইটা ভাবিলো অকণমান সিহঁতৰ ঘৰৰ ওচৰৰ পৰিৱেশটোকে চাওঁ সন্ধিয়াই হ'ল যিহেতু সেইকাৰণে অকণমান ওলাই গ'লোঁ গাঁওখন যে ইমান বেছি ধুনীয়া এফালে সখীৰ জাজনী আৰতী তাইও আকৌ আমাৰ লগতে ধুনীয়াকৈ মিলি গ'ল চিনাকি প্ৰথমবাৰ যেন হৈছোঁ বুলি যেন লগাই নাই এয়া আমি গোটেইকেইটা অকণমান ফুৰিছোঁ বাহিৰত মা যিহেতু গৈছিলে লগত মায়ে আকৌ লগৰে যদি ছোৱালী লগ পালে একেলগে পঢ়া সেইকাৰণে সখী আৰু মই বা আৰু লগৰ যদিক লগ খুৱাই আমি দুইজনী গুচি আহিলোঁ এই যে চন্দ্ৰটো ওলাইছে দেখিছে দে কাইলৈ পিছে লক্ষ্মী বৰদিবা সেইকাৰণে চন্দ্ৰটো এয়া ইমান ধুনীয়াকৈ ওলাইছে সখী ঘৰলৈ আহিলোঁ এয়া এয়া সখীয়ে পিছে অকল ল'ৰাটোকে প্ৰতিপাল কৰি আছে তাক কি পিন্ধাওঁ কি নিপিন্ধাওঁ মই কি খালে ভাল লাগিব এইবোৰকে তাই চাই আছে আমাৰ বেটাও পিছে শুই গ'ল তাৰপিছতে ভাবিলোঁ অকণমান বহোঁ ৰুমতে পিছে হকী ল'ৰাটো দেখিছেনে ই পিছে পূৰা ফুটবল খেলে দেই ইমান অকণমানে কিন্তু ইমান ধুনীয়াকৈ বল খেলিব পাৰিছে নহয় আমি দুইজনে তাকে চাই চাই হাঁহি আছিলোঁ তাক সি কৈ আছে ভাইটিটোক আজি থৈ যাওঁ বুলি এয়া এইটো ৰুমলৈ আহিলোঁ আকৌ হকীয়ে ল'ৰাটো লৈ থাকোঁতে হাৰিয়ে পাই গ'ল সন্ধিয়া হ'ল আৰু এয়া আমি সখী ঘৰৰ পৰা আহিলোঁ বেটা গুড মৰ্ণিং এভৰিৱান অন্য এটা দিনত মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ কালি ৰাতি সখী ঘৰৰ পৰা অহাৰ পিছত বহুতে ভাগৰ লাগিলে সেইকাৰণে আকৌ ভিডিঅ' নকৰিলোঁ আজি যামগৈ আমি যোৰহাটলৈ একেবাৰে সেইকাৰণে ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰোঁ আকৌ আজি যামগৈ যিহেতু সেইকাৰণে ভাইটি আৰু আমাৰ হাজবেণ্ডে পিছফালে আমাৰ ফিচাৰীত মাছ ধৰি আছে বেটা শুই আছে মায়ে ভাত চাত বনোৱাত কামত লাগি আছে যিহেতু আমি সন্ধিয়া আগে আগে নৈখন পাৰ হ'ব লাগিব আৰু মাজুলী মানুহ যিহেতু ফেৰী পাৰ হৈয়ে যাওঁ আমি আৰু ব'লকচোন ইহঁতি ভিতৰত কি কৰিছে আপোনালোককো দেখাওঁ বেটা সেইফালে শুই গ'ল আৰু এয়া আমাৰ পিছফালে মই হাজবেণ্ডৰ মাছ ধৰাত লাগিছে বৰশী বাই বাই পিছে বৰ মাছ নোপোৱা নহয় বাৰু পাইছে এটা মই ভাবিলো তোমালোকে কি কৰিছে তাকে চাবলৈ আহিলো বুলি আৰু এয়া দেখাই দিছে নহয় এয়া এটা পালে বোলে মাছ
আৰু আমি এনেকৈ ঘৰলৈ আহিলোঁ আৰু এয়া দেখিছেনে ৰাতিপুৱা শুই দুইটা বাপেক পিতেক এনেকৈ শুই আছে। তেতিয়াহ'লে আজিলে ভিডিঅ'টো ইমানেই। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড প্লিজ যদি প্ৰথমবাৰ চাইছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, তেতিয়াহে আগলৈ ভিডিঅ'বোৰ মোৰ পাই থাকিব। তেতিয়াহ'লে আজিলৈ বাই বাই।